প্রিয় শিক্ষার্থীসকল, বিএ দ্বিতীয় ষণ্মাসিকৰ শিক্ষা বিষয়ৰ এই ভিডিঅ' পাঠটিলৈ আপোনালোকক আন্তৰিক শুভেচ্ছা জনাইছোঁ। আজিৰ পাঠত আছে ব্যক্তিত্ব সম্পৰ্কীয় আমাৰ এটা আলোচনা। এইটো আপোনালোকৰ দ্বিতীয় ষণ্মাসিকৰ আপোনালোকৰ শিক্ষা বিষয়ৰ ইউনিট 13ত আছে। আমি ইতিমধ্যে এই সম্পৰ্কীয় দুটা ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছোঁ। প্ৰথমটোত আমি ব্যক্তিত্বৰ সংজ্ঞা সম্পৰ্কে, দ্বিতীয়টোত ব্যক্তিত্বৰ বৈশিষ্ট্য সম্পৰ্কে, আৰু এই ভিডিঅ'টোত আমি জানিবলৈ চেষ্টা কৰিম কেনেকৈ বংশগতি আৰু সাংস্কৃতিক উপাদানবোৰে এজন ব্যক্তিৰ ব্যক্তিত্ব গঠনত প্ৰভাৱান্বিত কৰে। এতিয়া আহকচোন আমি বুজিবলৈ চেষ্টা কৰোঁ যে ব্যক্তিত্বৰ লগত বংশগতি আৰু সংস্কৃতিৰ কি সম্পৰ্ক আছে। স্বাভাৱিকতে আমি আগতেই কৈছোঁ যে ব্যক্তিত্ব হৈছে সংস্কৃতি আৰু বংশগতিৰ এটা বাই প্ৰডাক্ট। এই দুইটা দিশেই এজন ব্যক্তিৰ ব্যক্তিত্ব গঠনত প্ৰচুৰ পৰিমাণে প্ৰভাৱান্বিত কৰে। আৰু এই যি বংশগতি আৰু পৰিৱেশৰ যি প্ৰভাৱ এজন ব্যক্তিৰ ওপৰত অহৰহ পৰে, তাৰ ফলতেই ব্যক্তিয়ে আচলতে যি ডাইনেমিক অৰ্গেনাইজেশ্যন বুলি আমি যিটো কৈছোঁ, অৰ্থাৎ গতিশীল যিটো সংগঠন বুলি এজন ব্যক্তিৰ কৈছোঁ, সেই সংগঠনটো প্ৰস্তুত হয়। এতিয়া আমি চাওঁ আহক প্ৰথমে বংশগতিয়ে কেনেকৈ এজন ব্যক্তিৰ ব্যক্তিত্বত প্ৰভাৱিত কৰে। এতিয়া বংশগতি বুলি কওঁতে আমি সেইবোৰ গুণ বা সেইবোৰ কথা যিবোৰ এজন এটা শিশুৱে তাৰ পূৰ্বপুৰুষৰ পৰা জিনৰ যোগেদি লাভ কৰিছে বা তেওঁ জেনেটিকেলি সেই কথাখিনি লাভ কৰিছে। এতিয়া ধৰক এজন ব্যক্তি নিগ্ৰু, গতিকে এজন নিগ্ৰু ব্যক্তিজনৰ শিশুৰ যিটো গাৰ ৰং, সেইটো স্বাভাৱিকতে এজন নিগ্ৰু মাক দেউতাকৰ নিচিনাই হ'ব। ঠিক তেনেকৈ এজন শ্বেতাংগ ব্যক্তিৰ পুত্ৰ বা তেওঁৰ সন্তান শ্বেতাংগই হ'ব। গতিকে এই যিবোৰ গুণ এজন নিগ্ৰু শিশুৱে বা এজন শ্বেতাংগ পিতৃৰ শিশুৱে লাভ কৰিলে, এই গুণখিনি অৰ্জন কৰাত শিশুটোৰ কোনো নিজস্ব ভূমিকা নাই, এইখিনি তেওঁ বংশগতিৰ মাধ্যমেদি পাইছে। ঠিক তেনেকৈ শাৰীৰিক গঠনৰ ক্ষেত্ৰতো বহু ক্ষেত্ৰত বংশগতিয়ে প্ৰভাৱিত কৰে। ওখ মাক দেউতাকৰ ল'ৰা ছোৱালী প্ৰায় আমি ওখ হোৱা দেখা পাওঁ, যদিও আমি ইয়াক সাধাৰণীকৰণ কৰিব নোৱাৰোঁ, তথাপিতো বংশগতিৰ প্ৰভাৱতেই এই কথাটো আমি দেখা পাওঁ। আৰু প্ৰায় অলপ চাপৰ পিতৃ মাতৃৰ সন্তান অলপ চাপৰে হোৱা দেখা যায়, সেইটো আমি আমাৰ সাধাৰণ পৰ্যবেক্ষণত দেখা পাওঁ। এতিয়া এই যি উচ্চতা বা শাৰীৰিক যি দক্ষতা বা সক্ষমতা, এই কথাবোৰ বংশগতিয়ে এক বিশেষ ভূমিকা পালন কৰে। গতিকে স্বাভাৱিকতে এই যি বংশগতিৰ ভূমিকা, এই ভূমিকাৰ কাৰণে আমি দেখা পাওঁ যিহেতু ব্যক্তিত্ব দুটা দিশৰ লগত জড়িত হৈ আছে, এটা হৈছে এটা শিশুৰ শৰীৰ, আনটো হৈছে শিশুৰ মন। শৰীৰ আৰু মনৰ দুয়োটাৰেই প্ৰভাৱত বা দুয়োটাৰ সংমিশ্ৰণত যেতিয়া আমি এজন ব্যক্তিৰ ব্যক্তিত্ব এক গঠনাত্মক বা সংগঠনাত্মক ৰূপত আমি গঠন হয় বুলি জানো, গতিকে স্বাভাৱিকতে বংশগতিৰ বা এই হেৰিডিটেৰী যিবোৰ ফেক্টৰ, এই ফেক্টৰবোৰে যথেষ্ট অৰিহণা যোগায়। যেনেকৈ আমি জানো যে আমাৰ শৰীৰৰ ভিতৰত বিভিন্ন ধৰণৰ গ্লেণ্ড আছে, এই গ্লেণ্ডবোৰে তাৰ পৰা হৰমোন নিৰ্গত কৰে আৰু এই হৰমোনৰ নিৰ্গতৰ পৰিমাণৰ ওপৰত নিৰ্ভৰ কৰে বহু কথা। ধৰক আমাৰ পিটুইটাৰী গ্লেণ্ডৰ ওপৰত নিৰ্গমনৰ ওপৰত নিৰ্ভৰ কৰে আমাৰ স্মৃতি শক্তি, বা তাৰ ওপৰত নিৰ্ভৰ কৰে আমি কিমান আমাৰ উচ্চতা কিমান লাভ কৰিম ইত্যাদি ইত্যাদি। গতিকে এই যিবোৰ গ্লেণ্ডবোৰৰ যিবোৰ ক্ষৰণ ক্ষমতা বা ইত্যাদি কথা বহু ক্ষেত্ৰত কেতিয়াবা জেনেটিকো দেখা যায়। গতিকে এই এই এনেধৰণৰ জেনেটিকেল যিবোৰ বা ডাকলেছ গ্লেণ্ডৰ যি আমাৰ হৰমোন নিঃসৰণৰ তাৰতম্যৰ ফলত যিবোৰ আমাৰ পৰিৱৰ্তন আহে দেহত বা যিবোৰ পৰিৱৰ্তন নাহে, এইবোৰৰ ফলতো ব্যক্তিত্বত প্ৰচুৰ পৰিমাণে প্ৰভাৱান্বিত কৰে। ঠিক তেনেকৈ ফিজিক বা আমাৰ যিটো শাৰীৰিক গঠন, সেইটো আচলতে সেইটোৰ ওপৰত নিৰ্ভৰ কৰে এজন ব্যক্তিৰ জীৱন ধাৰণ বা ষ্টাইল অফ লাইফ নিৰ্ভৰ কৰে, তেওঁৰ আচাৰ আচৰণ ব্যৱহাৰ নিৰ্ভৰ কৰে, তেওঁৰ ক্ৰিয়া প্ৰতিক্ৰিয়া নিৰ্ভৰ কৰে, তেওঁৰ জীৱনৰ লক্ষ্য নিৰ্ভৰ কৰে। গতিকে এইবোৰৰ দ্বাৰাও ব্যক্তিত্বৰ যথেষ্ট প্ৰভাৱান্বিত কৰে। উদাহৰণস্বৰূপে এজন যদি ওখ পাখ শক্তিশালী ল'ৰাই স্বাভাৱিকতে এথলিট হ'বৰ কাৰণে আগবাঢ়িব, কিন্তু এজন দুৰ্বল দেহৰ ল'ৰাই নিশ্চয় সেই কামটোলৈ আগবাঢ়িব নোৱাৰিব। গতিকে এজন শিশুৰ যদি তেওঁৰ জন্মগতভাৱে এক শক্তিশালী সবল স্বাস্থ্য অৰ্জন কৰিছে, তেতিয়াহ'লে স্বাভাৱিকতে সি বেছি
সোনকালে সমাজৰ বিভিন্ন ক্ষেত্ৰত এডজাষ্ট কৰিব পাৰিব, সমাজজন কৰিব পাৰিব, তাৰ প্ৰতিভাৰ বিকাশ সোনকালে হ'ব, হোৱাৰ লগে লগে সমাজত তাৰ নাম, পৰিচয়, সন্মান, প্ৰস্তুতি এইবোৰো সোনকালে পাব আৰু তাৰ ফলত তাৰ ব্যক্তিত্ব আৰু অন্যফালে দুৰ্বল শৰীৰৰ এটি শিশুৰ ঠিক তেনেধৰণৰ এক ব্যক্তিত্ব গঢ়িব য'ত তেওঁ তাৰ ঠিক এজন সুস্থ সবল দেহৰ শিশুৰ বিপৰীত আচাৰ আচৰণ তেওঁ দেখাব, সমাজজনত তেওঁ কেতিয়াবা সমস্যা হ'ব পাৰে, ফলত তেওঁৰ যিটো অগ্ৰগতি বা তেওঁৰ যিটো বিকাশ সেইটো নিশ্চয় পিছ পৰি ৰ'ব আৰু ইয়াৰ ফলত তেওঁৰ ব্যক্তিত্বত ইয়াৰ নিশ্চয় প্ৰভাৱ পৰিব। ঠিক তেনেকৈ আমাৰ যি বডি কেমেষ্ট্ৰি আছে, অৰ্থাৎ আমাৰ দেহৰ ভিতৰৰ যিবোৰ আমাৰ কেমেষ্ট্ৰি আছে, সেই কেমেষ্ট্ৰিবোৰতো বিভিন্ন ধৰণৰ ক্ৰিয়া প্ৰতিক্ৰিয়াৰ ফলতো আমাৰ কি হয় ব্যক্তিত্বৰ বিকাশৰ ক্ষেত্ৰত প্ৰভাৱান্বিত কৰে। গতিকে আমি দেখা পাইছোঁ যে আমি জেনেটিকেলি অৰ্থাৎ আমাৰ মা দেউতা বা আমাৰ পূৰ্বপুৰুষৰ পৰা জেনেটিকেলি পোৱা যিবোৰ গুণ আমি জন্মগতভাৱে লৈ আহোঁ, এই গুণবোৰ বা এই জন্মগত যিবোৰ উপাদান, এই উপাদানবোৰে আমাৰ ব্যক্তিত্বৰ বিকাশত প্ৰচুৰ পৰিমাণে প্ৰভাৱান্বিত কৰে। এতিয়া আমি চাওঁ কেনেকৈ সাংস্কৃতিক উপাদানবোৰে আমাৰ ব্যক্তিত্বত প্ৰভাৱান্বিত কৰে। পূৰ্বতেই কোৱা হৈছে যে ব্যক্তিত্ব কেৱল জন্মগত গুণৰ দ্বাৰাই হ'ব নোৱাৰে। এটা যেনেকৈ ভাল ফলৰ গুটি যদি আমি কম সাৰুৱা মাটিত ৰোপণ কৰোঁ তেনেহ'লে তাৰ পৰা এজোপা শক্তিশালী গছ কেতিয়াও হ'ব নোৱাৰে। ঠিক তেনেকৈ জেনেটিকেলি প্ৰচুৰ সম্ভাৱনা থকা শিশুকো যদি আমি এটা ভাল পৰিৱেশ দিব নোৱাৰোঁ তেনেহ'লে সি কেতিয়াও সঠিকভাৱে বা সি বাঞ্ছিত ৰূপত কেতিয়াও বিকশিত হ'ব নোৱাৰে। সেয়ে আমাৰ সংস্কৃতিৰ অৰ্থাৎ আমাৰ জীৱন ধাৰণৰ বিভিন্ন উপাদানে এটা শিশুৰ ব্যক্তিত্বৰ গঠনত প্ৰভাৱান্বিত কৰে। ইয়াৰ ভিতৰত আছে মাক দেউতাকৰ অৰ্থনৈতিক অৱস্থা। এটা শিশুৰ বিকাশৰ বাবে নিশ্চয় সুষম খাদ্য লাগিব, এটা পৰিষ্কাৰ পৰিচ্ছন্ন এটা ঘৰুৱা পৰিৱেশ লাগিব, শিক্ষা দীক্ষা বা বিভিন্ন শিশুটোৰ বিভিন্ন দিশসমূহৰ বিকাশৰ বাবে সা সুবিধা দিব পৰা এটা অৱস্থা থাকিব লাগিব। যদি সেইবোৰ নাথাকে বা যদি পিতৃ মাতৃ সেইখিনি যোগাৰ কৰিব পৰাকৈ অৰ্থনৈতিক উপাৰ্জন নাথাকে তেনেহ'লে স্বাভাৱিকতে সেই শিশুটোৰ ব্যক্তিত্বৰ বিকাশ লেহেমীয়া হ'ব বা সেই ব্যক্তিৰ শিশুটিৰ যিখিনি সম্ভাৱনা সেইখিনি সাৰ্থক ৰূপত বা প্ৰকৃত ৰূপত বিকাশিত হোৱাত যথেষ্ট সমস্যা হ'ব। ঠিক তেনেকৈ পিতৃ মাতৃৰ শৈক্ষিক স্তৰৰ লগতো এটা শিশুৰ ব্যক্তিত্বৰ বিকাশ বহু পৰিমাণে নিৰ্ভৰ কৰে। এতিয়া যদি পিতৃ মাতৃ শিক্ষিত নহয় বা উচ্চ শিক্ষিত নহয়, শিক্ষাৰ গুণ বুজি নাপায়, তেনেহ'লে স্বাভাৱিকতে এটা শিশুৰ বিকাশৰ ক্ষেত্ৰত কেনে ধৰণৰ ভূমিকা এজন পিতৃয়ে বা এজন এগৰাকী মাতৃয়ে পালন কৰা উচিত সেই কথাখিনি তেওঁলোকে নিশ্চয় নাজানিব। ইয়াৰ ফলত সঠিক সময়ত সঠিক ৰূপত এটা শিশুক যি ধৰণৰ উদ্দীপনা, যি ধৰণৰ সহযোগ, যি ধৰণৰ উৎসাহ বা যেনেধৰণৰ পৰিৱেশ দিব লাগে সেই কথাটো তেওঁলোকে নিশ্চয় দিব নোৱাৰিব। তাৰ উপৰিও আমাৰ ভাৰতৰ দৰে যিবোৰ ট্ৰেডিশ্যনেল ছ'চাইটিৰ সমাজ আছে তাত দেখা গৈছে যে পৰিয়ালৰ আকাৰবোৰ প্ৰায়ে ইয়াতে ডাঙৰ হয়। ফলত পৰিয়ালৰ এই বৃহৎ আকাৰৰ ফলত প্ৰত্যেক শিশুকেই দিব লগা যি ব্যক্তিগত মনোযোগ বা সা সুবিধা এইবোৰ আমি দিব পৰা নাই। গতিকে জনসংখ্যা বিস্ফোৰণৰ দৰে সমস্যাত ভুগি থকা আমাৰ নিচিনা কিছুমান দেশ বা তৃতীয় বিশ্বৰ বহু দেশত বৃহৎ পৰিয়ালৰ আকাৰ হোৱাৰ ফলত এই শিশুসকল প্ৰচুৰ সম্ভাৱনা থকাৰ স্বত্তেও সঠিক সময়ত সঠিকভাৱে সঠিক নাৰ্চাৰিং যিটো বুলি কোৱা হয় এই নাৰ্চাৰিং নোপোৱাৰ ফলত তেওঁলোকৰ যি সম্ভাৱনা থাকে এয়া সময়ত মৰহি যাব লগা হয়। ঠিক তেনেকৈ ফেমিলি ষ্ট্ৰাকচাৰৰ লগতো বহু কথা আছে যে কেনেধৰণৰ ফেমিলি বিলং কৰে, জইণ্ট ফেমিলি নে ছিংগুল ফেমিলি, তাৰ ওপৰতো বহু পৰিমাণে শিশুৰ ব্যক্তিত্ব নিৰ্ভৰ কৰে। তাৰ উপৰিও পৰিয়ালৰ অন্যান্য মানুহৰ সংখ্যাৰ লগতো বহু কথা থাকে, যেনে শিশুৰ সামাজিকীকৰণত সাধাৰণতে পৰিয়াল, ওচৰ চুবুৰীয়া সকলোৰে ভূমিকা থাকে, কেনেকুৱা পৰিৱেশত শিশুটো ডাঙৰ হৈছে, তাৰ উপৰিও পিয়াৰ গ্ৰুপৰ পৰাও বহু কথা আমাৰ শিশুসকলে শিকে। গতিকে তেওঁলোকে লগৰ ল'ৰা ছোৱালীৰ লগত কিমান খেলিবলৈ পাইছে, কিমান ভাল স্কুলৰ পৰিৱেশ পাইছে, বা তেওঁলোকৰ শিশুৰ বিকাশত পিতৃ মাতৃয়ে কিমান ভূমিকা পালন কৰিছে, তাৰ উপৰিও গভৰ্ণমেণ্টে কেনেধৰণৰ পলিচি লৈছে বা বিদ্যালয়ত কেনেধৰণৰ সহপাঠ্যক্ৰমিক কাৰ্যসূচী দিছে, ইত্যাদি বহু কথাৰ ওপৰত এটা শিশুৰ ব্যক্তিত্বৰ বিকাশ নিৰ্ভৰ কৰে। গতিকে আমি এই পাঠটোৰ পৰা বুজি পালোঁ যে শিশুৰ ব্যক্তিত্ব হৈছে তেওঁৰ বংশগতি আৰু পৰিৱেশ এই দুয়োটাৰ সুসংমিশ্ৰণত সৃষ্টি হোৱা এক অনন্য একক স্বৰূপ। গতিকে আশা কৰোঁ আপোনালোকে এই পাঠটিৰ জৰিয়তে এই কথাখিনি খুব সুন্দৰকৈ বুজি পাইছে।